हेलो व्यूवर्स वेलकम और वेलकम बैक टू माय चैनल मोर चैनल स्टे ट्यून्ड विद पापुर और एक नतुन भिडिओ ले आपन लोग सकलोके वेलकम करिसू आरो ऑलरेडी आपन लोग थंबनेल तो देखि सके गम पाइसे आज एटा रिव्यू भिडिओ लै आहिसू लिपस्टिकर रिव्यू भिडिओ आशा करू आपन लोगे भिडिओ तो हेखलके स्किप नकराके चाब आरो जदि हे भिडिओ तो चाय भाल पाए तेंते लाइक करिबो शेयर करिबो फ्रेंड्स एंड फेमिलिर माजत आरो जदि आपनि मोर चैनलत नतुन होय तेंते प्लीज मोर चैनल तो सब्सक्राइब करिबोले नापाहरिबो आरो काखते थका बेल आइकन तो हिट करि दिबो जाते मय एटा सकलो भिडिओ नोटिफिकेशन्स সোনকালে আপোনালোকে পায় তেন্তে বলক আৰু বেছি দেৰি কথা নাপাতো আজিৰ ভিডিঅটো আগবাঢ়ো। আজি যোনটো লিপষ্টিকৰ ওপৰত মই ৰিভিউ দিবলৈ গৈ আছোঁ সেইটো হৈছে ব্লু হেভেনৰ লিকুইড লিপষ্টিক আৰু এইটো হৈ গ'ল লিপষ্টিকটো আৰু কালাৰটো আপোনালোকে ধৰিব পাৰিছে এটা নিউট্ৰেল কালাৰ হয় আৰু ইয়াৰ মানে ইয়াতে লিখি থোৱা আছে হাইপাৰ ষ্টে ৱেইটলেছ লিকুইড মেট ব্ৰেণ্ড ব্লু হেভেন আৰু ইয়াৰ প্ৰাইচটো হৈছে 115 এইটো হৈ গ'ল 6 ml আৰু আপোনালোকে এইটো চাওক পেকেজিংটোতো ধৰিব পাৰিছে এটা কিউট পেকেজিং হয় এইটো ওপৰটো আছে এনেকৈ ব্লেক কালাৰ আৰু তল চাইডটো এটা বহুত কিউট এণ্ড ইউনিক পেকেজিং ওপৰ চাইডটো ৰাউণ্ড আৰু তলফালে লাহে লাহে এনেকুৱা ফ্লেট হৈ আহিছে মই আপোনালোকক দেখাই দিছোঁ ইয়াৰ এপ্লিকেটৰটো কেনেকুৱা হয় এটা যিহেতু বটলটো বহুত লং হয় তো এপ্লিকেটৰটো অভিয়াছলি দীঘলেই হ'ব বিকজ তলৰ যোনখিনি প্ৰডাক্টছ আছে সেইখিনিটো উলিয়াব লাগিব এইটো চাওক এপ্লিকেটৰটো আৰু লং যদিও এপ্লিকেটৰটো বহুত কনভেনিয়েণ্ট হয় ইউজ কৰিবৰ কাৰণে মই আপোনালোকক দেখাই দিছোঁ এইটো চাওক এপ্লিকেটৰটো ধৰিব পাৰিছে চাগে আৰু বহুত ছফ্ট হয় ইজি হয় ইউজ কৰিবৰ কাৰণে আৰু কালাৰটো যে ইমান কিউট হয় এটা নিউট্ৰেল নিউট কালাৰ যোনটো মানে চামাৰৰ কাৰণে একদম এপ্ৰপ্ৰিয়েট হয় মই বহুত দিনৰ পৰা এইটো কালাৰ বিচাৰি আছিলোঁ বাট বেলেগ ব্ৰেণ্ডছতো চাইছোঁ কিছুমান বহুত মানে বহুত দাম হয় ন কিছুমান ব্ৰেণ্ডছৰ সেইটো কাৰণে মানে ল'বলৈ অকণমান প্ৰব্লেম হৈ যায় আৰু যিহেতু ফাৰ্ষ্ট টাইম ট্ৰাই কৰিম এনেকুৱা হয় ন ইউজ কিনিম হয় বাট যদি বেয়া হয় বস্তুটো বাট মই বিচৰা কালাৰটো যদি নহয় পটককৈ ইনভেষ্ট কৰিবৰ কাৰণে দিগদাৰ হৈ যায় সেইটো কাৰণে মই এইটো ব্ৰেণ্ড কিনি চালোঁ আৰু এইটো ব্ৰেণ্ড একো বেয়া নহয় মই আগতেও ইয়াৰ ইউজ কৰিছোঁ লিপষ্টিক বাট তেতিয়া ইয়াৰ পেকেজিংটো অলপ বেলেগ আছিল বাট এতিয়া এইটো পেকেজিং কৰিলে আৰু ইয়াৰ মানে কনচিষ্টেঞ্চিটো ইমান ৱাটৰি হয় আৰু যেতিয়া আপোনালোকে ইউজ কৰিব ন একেবাৰেই ফিল নহয় যে আপোনালোকে কিবা লিপষ্টিক ইউজ কৰি আছে আৰু ড্ৰাই লিপছ হ'লেও আপোনালোকক ইজিলি শ্বুট কৰিব মোৰ বহুত ড্ৰাই লিপছ হয় মানে মই লিকুইড লিপষ্টিক ইউজ কৰিলে লিপ বাম ইউজ কৰিবই লাগে বাট এইটোত তেনেকুৱা মোৰ একো হোৱা নাই মানে উইথাউট লিপ বামো মই বহুত ইজিলি এইটো লগাব পাৰিছোঁ ৱেৰ কৰিব পাৰিছোঁ আপোনালোকৰ মানে 4 to 5 hours ইজিলি আপোনালোকৰ লিপছত থাকি যাব আৰু ইয়াৰে বেলেগ বেলেগ বহুত শ্বেডছ আছে আপোনালোকে সেইটো চাই পেলাইকে কিনিব পাৰে যোনটো আপোনালোকৰ ভাল লাগে শ্বেড আৰু এইটো কিন্তু আপোনালোকৰ ফেয়াৰ স্কিন ট'ন বা মিডিয়াম স্কিন ট'নত বহুত ধুনীয়াকৈ যাব মই ইয়াৰে লিপ চোৱাটছ দেখাই দিম আৰু হেণ্ড চোৱাটছো দেখাই দিম আপোনালোকে তেতিয়া ধৰিব পাৰিব এইটো লিপষ্টিক আপোনালোকে যিকোনো অনলাইন ষ্ট'ৰতে পাই যাব ফ্লিপকাৰ্ট এমাজন হওক নাইকা বা purple.com এইকেইটা এপ অনলাইন ষ্ট'ৰত আপোনালোকে ইজিলি পাই যাব আৰু 115 যদিও ইয়াৰ প্ৰাইচটো ডিস্কাউণ্টতে আপোনালোকে পাব 100 বা 100ৰ কমতে আপোনালোকে মানে পাই যাব আৰু ইয়াৰ ছেট নাম্বাৰ হৈছে 12 ছেট নেমটো দিয়া নাই আৰু ইয়াতে এনেকৈ দি থোৱা আছে এইটো ছেট নাম্বাৰ মই ইয়াৰে এবাৰ হেণ্ড ৱাটছটো আপোনালোকক দেখাই দিছোঁ চাওক ইউজ কৰি লগাবৰ কাৰণে ইমান ইজি হয় আৰু ইমানেই ৱাটৰি হয় ইয়াৰ কনচিষ্টেঞ্চিটো বাট এইটো নহয় যে ৱাটৰি যদিও ইয়াৰ মানে বহুত এইটো পিগমেণ্টেড হয় আৰু কালাৰটো চাওকচোন কি ধুনীয়া কালাৰ এটা মানে কি বুলি ক'ম ৰাষ্টি কালাৰ হয় লাইট ব্ৰাউন কালাৰ হয় মানে বহুত বেছি ধুনীয়া আৰু মানে মই কি ক'ম আপোনালোকক হাইলি হাইলি মানে ৰিকমেণ্ড কৰোঁ আপোনালোকে এবাৰ কিনি চাব পাৰে আৰু আপোনালোকে কেতিয়াও ৰিগ্ৰেট নকৰে যিহেতু প্ৰাইচটো বহুত কমেই হয় মানে বাজেট ফ্ৰেণ্ডলি হয় আৰু স্পেচিয়েলি ফৰ কলেজ গয়িং স্কুল গয়িং গাৰ্লছ এইটো আপোনালোকৰ থাকিব লাগে মানে কি এনেকুৱা হয় ন বহুত মানে হাই এণ্ড যোনবোৰ লিপষ্টিক হয় আপোনালোকৰ সেইবোৰ ভাল লাগিলেও আপোনালোকে কিনিব নোৱাৰে যিহেতু স্কুল গয়িং গাৰ্লছৰ ওচৰত ইমান তেনেকৈ পকেট মানি নাথাকে বিকজ সেইটো ফেজ ময়ো পাৰ কৰি আহিছোঁ সেইটো কাৰণে মই মানে গম পাইছোঁ বা বুজি পাইছোঁ সেইটো কাৰণে আপোনালোকৰ লগত এইটো মই বস্তু শ্বেয়াৰ কৰিছোঁ তো ডেফিনেটলি আপোনালোকে এইটো পাৰ্চেছ কৰিব পাৰে ইয়াৰ মই এতিয়া লিপ শ্বটছ দেখাই লৈছোঁ এইটো মই একদম ওচৰৰ পৰা দেখাই দিছোঁ মোৰ লিপছত একো নাই না লিপ বাম আছে না বেলেগ লিপষ্টিক আছে মই পূৰা চাফা কৰি আহিছোঁ আৰু এতিয়া লিপ শ্বটছটো আপোনালোকক দেখাই দিছোঁ
চাওক এটো ধৰিব পাৰিছেনে ইমান এটা ধুনীয়া কালাৰ হয় এইটো চাওক অলপ পিচ নিচিনাও লাগে আৰু অলপ ৰাষ্টি কালাৰো আছে মানে লাইট ব্ৰাউন নিচিনা ইমান ধুনীয়া হয় ছেটটো মই আপোনালোকক ওচৰৰ পৰা এবাৰ দেখাই দিছোঁ ভালকৈ আৰু আপোনালোকে যেতিয়া হেভি আই মেকআপ কৰিব বা ফেচ মেকআপ হেভি কৰিব তেতিয়া আপোনালোকে ইনো নিউট্ৰেল কালাৰে লিপষ্টিক লগাই তো এইটো কালাৰ বহুত ধুনীয়াকৈ যাব আপোনাৰ ঠিক একেবাৰে ট্ৰান্সফাৰ প্ৰুফ হয় এয়া চাওক অকণমানো ট্ৰান্সফাৰ হোৱা নাই এইটো নাভাবিব যে প্ৰাইচটো কম কাৰণে লিপষ্টিকটো বেয়া হ'ব পাৰে একদমেই বেয়া নহয় একেবাৰে লাইট ৱেইট হয় ষ্টিকি বা হেভি ফিল নহয় সো আজি ভিডিওটো ইমানখিনি আছিলে আই হোপ আপোনালোকে ভিডিওটো চাই ভাল পালে আৰু আপোনালোকৰ কিবা এটা হ'লে হেল্প হ'ল তো আজি ভিডিওটো ইমানতে শেষ কৰিছোঁ আৰু এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ মই অতি সোনকালে আহি আছোঁ টিল দেন বাই বাই